গুড মৰ্নিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদ মোৰ বৰ্তমান ভালেই। আৰু এতিয়া ওলাইছোঁ ৰাতিপুৱা, আপোনাৰ 8টামান বাজিছে, একদম ঠাণ্ডা পূৰা পৰি আছে, কুঁৱলী মৰা নিচিনা হৈ আছে, ৰাতি বৰষুণ দিছিলে। তাৰপিছত এতিয়া যাওঁ চামগুৰিলৈ, চুলিকেইডাল অলপ কাটি আহোঁগৈ, চুলি মানে বেছি দীঘল হোৱা নাই, তাৰপৰা এই দাড়ি চাৰিকেইডাল অলপ কাটি আহোঁ। ক'ৰবাত ক'ৰবাত যাব লাগিব আজি, যিমান ক'ত যাম চাই থাকিব আপোনালোকে। আৰু ঠাণ্ডা পৰিছে মানে, সেইকাৰণে জেকেট চেকেট লগাই লৈছোঁ, আকৌ কেনেকৈ চুলি কাটো চিন্তা কৰিছোঁ। ঠাণ্ডা পানী মাৰি দিয়ে যে একদম চুলি দাড়ি কটাই যাওক, ফিচ ফিচ মাৰি দিয়ে যে পূৰা ঠাণ্ডা লাগি যায়। তাহলে বন্ধুসকল বলক, আৰু যিসকল চেনেলটো নতুন কৰিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইবটো কৰি ল'ব। এয়া কুকুৰাই ডাক দিয়া আছে, কুকুৰা মেলাই নাই, বৰষুণ দিয়াৰ কাৰণে দাৰি বতৰ কাৰণে কুকুৰা একদম বান্ধি থৈ দিছোঁ গঁৰালত। তেতিয়াহ'লে বলক বন্ধুসকল, যিহেতু বন্ধুসকল পাই গ'লোহি চুলি কাটিবলৈ। ঠাণ্ডা যি পৰিছে, জেকেটটো খুলি দিলোঁ একদম মানে ঠাণ্ডা পূৰা, ইয়াক কৈছোঁ জেকেটটো পিন্ধি লওঁ নি কৈছে, জেকেটটো পিন্ধিলে পিন্ধিলোঁ বুলি কৈছে, মই নিপিন্ধো বোলো, গোটেই হেৰি লাগিব। তাৰপৰা এইজন চুলি কটাজন আগতে বেলেগ এজন আছিলে, ইয়াত আমি চোলাই বুলি কওঁ, চোলাই বুলি ক'লে চবেই চিনি পায় আমাৰ চামগুৰিত, হয়নে? চোলাই ঘৰলৈ গ'ল ন, গা ঠিক নাই, আকৌ আহিব নে নাহে? তাৰপৰা এই চোলাই ভতিজাই হয়নে? ভতিজাকে ই কাটি আছে, ইয়াৰ হ'ল আজি বহুত বহুত বছৰ হ'ল আকৌ ইয়াত থকা ন, সৰুৰ পৰা দেখি আছোঁ ইয়াত। তাৰপৰা এতিয়া কাটি লওঁ বন্ধ অকল চুলিখিনি। কাটি মেলি হৈ গ'ল চব, কেনেকুৱা দেখিছে বাৰু? কাটি দিলোঁ মই মানে একেখনতে নাকাটো, মই একদম চেলুন দুখন তিনিখন চেলুনত মানে য'তে মানে মানুহ খালি থাকে ত'তে কাটো, নিৰ্দিষ্টকৈ চেলুন নাই মোৰ, চবৰে ষ্টাইলটো বেলেগ বেলেগ ন। এতিয়া আমাৰ এই দৰুজনে কাটিছে, কাটি লওক, ৰং কৰিবলৈ কৈছোঁ দৌৰ হৈ ৰং কৰি দি ভাল লাগিব ন, চিনিয়ে নাপাব ঘৰ ক'ত দেখা মানুহ আহিলে বুলি ক'ব। তাৰপৰা বন্ধুসকল চামগুৰিতে এই পটককৈ দেখিলোঁ বিউটি পাৰ্লাৰ এখন নতুনকৈ খুলিছে, আজি দুসপ্তাহমান হৈছে। তাৰপৰা বিউটি পাৰ্লাৰখনত আমাৰ পেহী ছোৱালীজনী থাকে, তাকে আপোনালোকক দেখাম বুলি ভাবিলোঁ বিউটি পাৰ্লাৰখন, সেইখন চাওক আপোনালোকে। নাই ভালেই হৈছে, চামগুৰিত বিউটি পাৰ্লাৰ নাই, এতিয়া ধুনীয়া মানে এখন খুলি দিলে, আপোনালোক আহিব পাৰিব এতিয়া ওচৰ চুবুৰীয়াবিলাক। এইখন এইজনী ভণ্টি কিমান দিন হ'ল? দুসপ্তাহ হৈছে, ঠিকে আছে দে, ভাল লাগিছে। আপোনাৰ মেইন চামগুৰি তিনিআলিতে আছে এখন, আমাৰ চামগুৰি ওচৰে পাঁজৰে যিমানখিনি মানুহ আছে আহিব পাৰিব বিউটি পাৰ্লাৰ এখন ইয়াতে, এতিয়া ওচৰতে হ'ল, ভালেই হ'ল, চব হ'ব ন, চুলি একদম যিমানখিনি যি হয়। সেইবোৰ মই নাচিলোঁ মানে, গম নাপাওঁ কি কি কৰে চুলি বিউটি পাৰ্লাৰত, নকৰাই দিছোঁ আপোনালোকক চেনেল বিউটি পাৰ্লাৰখন। আৰু কোন কোন থাকে ইয়াত? তাৰপৰা হেৰি কেশৱ ছাৰ ঘৰ ছোৱালী হেৰি কলেজত ক'ত থাকে? এতিয়া তালৈ গ'ল, ঠিকে আছে। এতিয়া চুলি কাটি আহি চাহ কাপ খাবলৈ সোমালোঁ, লগৰেই লগৰ লগৰ চেনিল নাই দিয়ে ন, মানে ঘৰ পাই গ'লোঁহি, আৰু বজাৰলৈ গ'লোঁগৈ, বজাৰলৈ আপোনালোকক নতুন খালোঁ বজাৰ কৰা, এই লফা শাক আনিলোঁ, তাৰপৰা খুটুৱা শাক এমুঠি, তাৰপৰা বিলাহী কেইটামান, সেয়াই আৰু, কবি চবি এইবোৰ ঘৰত আছে, কিমান খাব কবি, লোকেলটো পাবলেই নাই আজিকালি, লোকেল আছে কিন্তু এতিয়া মানে বজাৰলৈ দেৰিকৈ গ'লোঁ যে সেইকাৰণে বজাৰত নাইকিয়াই হ'ল, ফুলকবি বন্ধাকবি ওলাই কেতিয়াবা লোকেল। এইখন দেখিছে নাই, মাৰি থৈ দিছে ঘৰ মানে এডোখৰ মচি আছে যে, ভয়ে কুকুৰকেইটা উঠি দিয়েহি কেতিয়াবা বান্ধাত, সেইকাৰণে
এখন গেটখন মাৰি থৈ দিছে। অকে বন্ধ অকল এতিয়া দাদা আপুনি ভিডিঅ' চিডিঅ' নবনালোঁ, গা চা ধুই মানে চুলবিলি কাটি গা ধুলোঁ, গা ধুলোঁ, ভাত পানী খালোঁ, ভাত পানী খাই জিয়ালোঁ, জিয়াই মেলি এতিয়া 4টামান বাজিছে, 4টা এতিয়া ওলাইছোঁ বিয়া খাম বুলি। আমাৰ ঘৰ ওচৰৰে বিয়া, 2 কিলোমিটাৰমান হ'ব, লালিম চিগাত হৈছে বিয়া। তাৰপৰা এতিয়া মানুহজনী ওলাইছে, এইজনী এইজনী ফটো মাৰিছে, চব চেলফি মাৰিছে, কোনে ক'বলৈ ওলালে মানে চেলফিখন থাকেই নহয়, চেলফি তাৰপিছতে আৰু খুৰীহেঁত যাব, গাড়ীখন লৈ লৈছোঁ, বাইক লৈ যাম বুলি আহিছিলোঁ আমি দুইটা, তাৰপিছতে খুৰীহেঁত ওলোৱা কাৰণে গাড়ীখনকে লৈ লওঁ। কোন কোন যায় নাজানো আৰু মুঠতে গাড়ী এতিয়া ওলাই আমি আৰু ওলাই মেলি হৈ গ'ল, এতিয়া গাড়ীখন নিয়াম আৰু, নহ'লে আমি দুটা গুচি যামগৈ ভাঙোগৈ, খাই হৈগৈ লাগিব। মোৰ মানে এইবোৰ তুলনি বিয়া তুলনি বিয়া তুলনি বিয়া চুলনি বিয়া খাবলৈ যাব লাজ লাগে সঁচাটা কৈছোঁ, কিন্তু বিয়া তুলনি বিয়া হয়, বৰ বিয়া নহয়, কিন্তু আমাৰ লগ ধৰিলে এতিয়া উপায় নাই, গৈ আহোঁ, বতৰো বেয়া, এতিয়া বৰষুণ দিয়ে ঠিক নাই, তেওঁলোকো অলপ বন্ধ হ'ল, অলপ দেখুৱাম আৰু তাত গৈ, এনেই আৰু পটককৈ অকণমান দেখুৱাম আৰু, যিমান যদি পাওঁ দেখুৱাব, চাই থাকিব আপোনালোকে। আমি এতিয়া বৰ্তমান বিয়ালৈ ওলাইছো, খুৰী হেৰিয়া দুজনী গুচিয়ে গ'ল, আমাৰ ডাঙৰ খুৰীহে ৰখি আছে, বিয়া বুলি কৈ দিয়ক, বিয়ালৈ ওলাইছো, বিয়া দেই ওলাইছো যেনে তেনে ঘৰ ধৰকে। এতিয়া বিয়া ঘৰ পাই গ'লোহি, ৰাস্তা দাঁতিতে ঘৰটো, খাবলৈ বুলি সোমাই আহিলোঁ, বন্ধু অকল মানুহ চক, কিমান মানুহ, বহিবলৈ জেগাই বিচাৰি পোৱা নাই, এতিয়া যেনিয়ে চাওঁ তেনিয়ে মানুহ এয়া চক। লাষ্টত আমাৰ খুৰীহঁতৰ ওচৰতে বহি ল'লোঁ, এই গুদু মাক এহঁতৰ ওচৰতে বহি খালোঁ, খাই বৈ হ'ল আৰু। এইজনীয়ে ছোৱালীজনী, আপোনালোকক অলপ দেখুৱাই দিলোঁ, বন্ধু অকল ঘূৰাই পাই গ'লো, ইপিনে গাড়ীখন ৰখাইছোঁ আৰু, তাৰপিছতে গুদুৱে গোটেইটো কান্দি বলিয়া হৈ গৈছে, মাকে গ'লো, তাক লগত লৈ নগ'ল, আমাৰ আকৌ মানে সি দেখিছিলে, কিন্তু আমাৰ লগতো নগ'ল যে, তাক নিনিলোঁ, তাৰপিছতে পাই গ'লোহি আৰু, গুদুৱেটো ইমানেই আছিলে, বিয়া চিয়া মানে কি হ'ল, বিয়াৰ ভিতৰত এই খোৱা সেইটো অকণ তুলিম বুলি আহিলে, কেমেৰাটো কাষাই কাষাই গুচি গ'ল, প্ৰব্লেম দি আছে মোবাইলটো, আপোনালোকে গম পায়, ভাল কৰিলে, তাইক তুলিবলৈ কৈছিলোঁ দুটামান ভিডিঅ' বোলো, দাদা বন্ধ কৰ, ভিডিঅ'টো ইমানেই আছিলে, এতিয়া গধূলি হৈ আহিছে, ভাল পালে আপোনালোকে ভিডিঅ'টো লাইক চাওক, কমেণ্ট চাওক, ছাবস্ক্রাইব কৰিব আপোনালোকে, আজিলৈ বাই।